10,500 বটল নিষিদ্ধ কফ সিরাপ জব্দ উদ্ঘাটন অসমৰ ফাৰ্মা কোম্পানীৰ নিষিদ্ধ বেহা অসমৰ পৰাই বাংলাদেশলৈ যায় নিষিদ্ধ কফ সিরাপ লখৰা ৰাজপথত চলা অভিযানত জব্দ হয় এই বৃহৎ পৰিমাণৰ নিষিদ্ধ কফ সিরাপখিনি CIDৰ বৃহৎ দল এটাৰ অভিযানত জব্দ হয় সামগ্ৰীখিনি এইখন টাটা মেজিক গাড়ীত লৈ আনিছিল 30 কাৰ্টন কফ সিরাপ ফল আৰু পাচলি কঢ়িওৱাৰ বাবে অনুমতি আছিল গাড়ীখনৰ নগাঁও উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা অনুমতি লৈছিল গাড়ীখনে গাড়ীখনত কল কঢ়িয়াই আনিছিল যদিও গাড়ীৰ ভিতৰত অতি গোপনে আনিছিল সিরাপখিনি গাড়ীখনত আছিল দুটা গোপন চেম্বাৰ সেই চেম্বাৰত আনিছিল সিরাপখিনি CIDৰ দলে প্ৰথমে বিচাৰি পোৱা নাছিল গাড়ীখনত থকা সিরাপখিনি স্নিফাৰ ডগৰ সহযোগত ধৰা পেলাই গাড়ীখনৰ গোপন চেম্বাৰত কঢ়িয়াই অনা সিরাপখিনি গাড়ীখনত থকা তিনিজন লোকক লগে লগে গ্ৰেপ্তাৰ কৰে CIDয়ে পিছত তিনিওৰে স্বীকাৰোক্তিৰ ভিত্তিত অভিযান চলাই লখৰাৰ লাল গুদামত জব্দ হয় 60 কাৰ্টন নিষিদ্ধ কফ সিরাপ গুদামটোৰ পৰাও গ্ৰেপ্তাৰ কৰে মেনেজাৰ আৰু গাণনিকক নগাঁওতো এই চক্ৰটোৱে মজুত ৰাখিছিল নিষিদ্ধ কফ সিরাপ নগাঁওৰ পৰাও CIDয়ে জব্দ কৰে 550টা কফ সিরাপৰ বটল এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত মুঠ 5 জন লোকক গ্ৰেপ্তাৰ কৰে CIDয়ে গ্ৰেপ্তাৰ হয় মোহাম্মদ আব্দুল ৰহমান মোহাম্মদ ইমান আলী নুৰজুল আলী পংকজ মিশ্ৰা আৰু জিতেন দত্ত লগতে জব্দ কৰিছে মুঠ 10,500টা নিষিদ্ধ কফ সিরাপ এই কফ সিরাপখিনিৰ বজাৰ মূল্য প্ৰায় 10 লাখ টকা কফ সিরাপখিনি অনা হৈছিল JP ফাৰ্মা কোম্পানীৰ পৰা JP ফাৰ্মা কোম্পানীৰ স্বত্বাধিকাৰী প্ৰদীপ তালুকদাৰ সম্প্ৰতি পলাতক কোম্পানীটোৰ অনুজ্ঞাপত্ৰ বাতিলৰ বাবে CIDয়ে আবেদন কৰিব চৰকাৰক ইফালে CIDয়ে প্ৰকাশ কৰা মতে এই নিষিদ্ধ সামগ্ৰী অসমৰ পৰা বেছিভাগ সৰবৰাহ হয় বাংলাদেশলৈ এটু কফ সিরাপ जो আছে ইয়াৰ পৰা প্ৰায় স্মাগলিং হৈ বাংলাদেশ যায় বাংলাদেশত মানুহ মদৰ ঠাইত এটু ইউজ কৰে মদ দামী হয় এটু মদৰ ঠাইত তেওঁলোকৰ কফ সিরাপ এডিকশন হিচাপে ইউজ কৰে কিন্তু এটু যেতিয়া বাংলাদেশ গুচি যাব তেতিয়া ইয়াৰ কষ্ট 5 to 7 টাইম বেছি হৈ যাব 50-60 লাখ তাত বেছি হৈ যাব এটু কাৰণে মানুহ जो আছে जो ড্ৰাগ ট্ৰেফিকাৰ বিলাক আছে কফ সিরাপৰ স্মাগলিং जो আছে এটু কৰে এই চক্ৰটোৰ লগত জড়িত আছে বহু হাই প্ৰফাইল লোক সেই লোকসকলক বিচাৰিও ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে CIDয়ে ভিডিঅ' জাৰ্নেলিষ্ট অজয় গুপ্তাৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ